নমস্কাৰ কুৱেশ্যন নাম্বাৰ ওৱান আইডেণ্টিফাই দ্য কাৰেক্টলি স্পেল ট্ৰাম ইয়াত দিয়া আছে চাৰিটা অপশ্যন এ বি চি ডি ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি এতিয়া আগবাঢ়োঁ আমি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ কুৱেশ্যন নম্বৰ টু আহোম সাম্ৰাজ্যৰ প্ৰথম ৰাজধানী ক'ত স্থাপিত হয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি চৰাইদেউ অসমৰ কোনখন ষ্টেডিয়ামত বিহু বিশ্ব ৰেকৰ্ড কৰা হৈছে ইয়াৰ উদ্ধন চি সৰু সজাই ষ্টেডিয়াম প্ৰথম প্ৰশ্নটো হৈছে নিম্নলিখিত কোনটো স্থানত আই পি এল মেচসমূহ অনুষ্ঠিত নহয় ইয়াৰ অপশ্যন দি আছে মুম্বাই ধৰ্মশালা পাটনা হায়দৰাবাদ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি পাটনা প্ৰশ্ন কোনখন দেশে চুৱেজ খাল নিয়ন্ত্ৰণ কৰে ইয়াত অপশ্যন আছে তুৰস্ক ইজৰাইল ইজিপ্ত আৰু ফ্ৰান্স ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইজিপ্ত প্ৰশ্ন কোন দেশত খ্ৰীষ্টফাৰ কলম্বাছৰ জন্ম জন্ম হৈছিল স্পেইন ইংলেণ্ড পাৰ্টুগাল ইটালী ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইটালী প্ৰশ্ন কোনখন নগৰীত পদ্মনাভ স্বামী মন্দিৰ অৱস্থিত আছে বেংগালোৰ চেন্নাই মাদুৰাই নে তিৰুৱনন্তপুৰম ইয়াৰ শুদ্ধ উত্তৰটো হ'ব তিৰুৱনন্তপুৰম প্ৰশ্ন ডক্টৰ বেজবৰুৱা বোলছবি ঊনৈছশ ঊনসত্তৰ সংস্কৰণত কোনে নাম ভূমিকাত অভিনয় কৰিছিল ইয়াত আছে নিপুন গোস্বামী বিজু ফুকন দীপেন বৰুৱা ব্ৰজেন বৰুৱা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নিপন গোস্বামী প্ৰশ্ন বিশ্বকাপ ফুটবল খেলত ব্ৰাজিলে কিমানবাৰ জয়লাভ কৰিছিল তিনিবাৰ পাঁচবাৰ চাৰিবাৰ আৰু সাত বাৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি পাঁচবাৰ কোনগৰাকী দুহেজাৰ চৌব্বিছ বৰ্ষত জ্ঞানপীঠ বঁটা প্ৰদান কৰা হৈছে গুলজাৰ সৰু কুমাৰ দত্ত ৰতন থিয়াম আৰু নীলমণি ফুকন সেয়া উদ্ধত্তৰ হ'ব গুলজাৰ ক্ৰীড়া আৰু ঘু কোন দেশৰ জাতীয় সাজ পোছাক নেপাল নে কম্বোডিয়া নে ভূটান নে ভিয়েটনামৰ সেয়া শুদ্ধত্তৰ হ'ব ভূটান অলিম্পিকৰ পতাকাখনত নিম্নলিখিত কোনটো বৰণ দেখা নাযায় সেউজীয়া হালধীয়া হোমঠিৰা নে কলা সেয়া শুদ্ধ উত্তৰটো হ'ব হোমঠিৰা অৰেঞ্জ কালাৰো আমি যিহেতু অলিম্পিকৰ প্ৰদৰ্শনত দেখা নাপাওঁ পি টি ঊষাই কোনবিধ খেলত অংশগ্ৰহণ কৰিছিল এথলেটিক্স বেডমিণ্টন টেবুল টেনিছ নে ক্ৰিকেট সেইটো আমি সকলোৱে জানো পি টি ঊষাই এথলেটিক্সত অংশগ্ৰহণ কৰে সেইকাৰণে এয়া শুদ্ধ উত্তৰটো হ'ব এথলেটিক্স দুহেজাৰ চৌবিছ বৰ্ষত কাক অসম বৈভৱৰ সন্মান প্ৰদান কৰা হৈছে ৰতন টাটা ৰঞ্জন গগৈ তপন শইকীয়া ৰঞ্জিত শেখৰ মুছাহাৰী ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰতন টাটাক অসম বৈভৱ সন্মান বঁটা প্ৰদান কৰা হৈছে